एकदम सीधा कथा যে শ্ৰমজীৱী মিয়াক যিমান সময়লৈকে শ্ৰমৰ বিনিময়ত আত্মসন্মান উজনি অসমত নিদিয়ে আমি সংখ্যালঘু সংগ্ৰাম কৰি তেতিয়া উজনি অসমত যাব নিদিওঁ একদম চিধা কথা কৈ দিছোঁ আৰু এটা কথা স্পষ্ট অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যেনেকৈ কৈছিল যে উজনি অসমত যদি কোনো মিয়া যায় নিৰাপত্তাৰ ব্যৱস্থা নকৰে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা তেখেতৰ মুখেৰে উচ্চাৰণ কৰি ক'ব লাগিব যে মিয়া প্ৰয়োজন হৈছে উদ্যোগ বিভাগ প্ৰত্যেকটো উদ্যোগ যিসকল তেওঁলোকৰ প্ৰতিষ্ঠান আছে প্ৰতিষ্ঠানবোৰ বন্ধ হৈছে আৰু মিয়া শ্ৰমিকৰ প্ৰয়োজন হৈছে আত্মসন্মানৰ লিখা প্ৰমাণ দিব তেতিয়া আমি সংখ্যালঘু আমাৰ নগাঁও মৰিগাঁৱৰ যিসকল শ্ৰমিক আছে শ্ৰমদান কৰা ব্যক্তিসকলক আমি উজনি অসমলৈ যাব দিম আৰু এটা কথা আমি দেখা পাইছোঁ যিসকল ইয়াত আমি গাড়ীৰ ভিতৰত পাইছোঁ অধিকাংশ আপোনাৰ চল্লিছৰ ঊৰ্ধত ব্যক্তিসকল মুৰব্বী মানুহক তেওঁলোকে এছাম উদণ্ড আপোনাৰ দালাল শ্ৰেণীৰ লোকে তৃতীয় পক্ষই টকাৰ বিনিময়ত মোটা অংকৰ বিনিময়ত তেওঁলোকক ঘৰৰ পৰা জোৰ জবৰদস্তি তেওঁলোকৰ আপোনাৰ প্ৰলমনেৰে তেওঁলোকক লগত লৈ গৈছে আজি আনিছে আৰু ইয়াৰ লগে লগে আমি সমান্তৰালভাৱে দেখিছোঁ আপোনাৰ সাত আঠ বছৰ ন বছৰ আপোনাৰ কিশোৰ কিশোৰী স্কুলীয়া ছাত্ৰ ছাত্ৰীক তেওঁলোকে লৈ গৈ আছে তাত শ্ৰম কৰিবলৈ যি সময়ত অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া শিশু শ্ৰমিক বন্ধ কৰাৰ কথা কয় সেই সময়ত খিৰঞ্জীয়া ইটা ফটা উদ্যোগ প্ৰতিষ্ঠানসকলৰ ব্যক্তিসকলে তেওঁলোকক স্ব ইচ্ছাই উজনি অসমৰ পৰা খিলঞ্জীয়া ব্যক্তি আহি আমাৰ মিয়া মুছলমান সংখ্যালঘু মানুহখিনিক লৈ গৈ আছে যিমান সময়লৈকে শ্ৰমজীৱী মানুহক আত্মসন্মানৰ দ্বাৰা প্ৰতিদান দিয়া নহ'ব সংখ্যালঘু সংগ্ৰাম পৰিয়াল স্পষ্ট আৰু আপোনাৰ চিধা কথা আমি উজনি অসমত যাব নিদিওঁ আজি আমি নগাঁও ডিংগেটস্থিত এটা বাছ আমি ৰখাইছো আমাৰ ইনফৰমেশ্যন আছিলে আপোনাৰ মৰিগাঁও বা সেই অঞ্চলৰ পৰা এটা বাছ বৰ্তি শ্ৰমিকসকল কোনোবা তৃতীয় পক্ষৰ এজন দালাল শ্ৰেণীয়ে উজনি অসমত কাম কৰিবলৈ লৈ যোৱাৰ এটা চেষ্টা অব্যাহত ৰাখিছে আমি ইনফৰ ইনফৰমেশ্যন পোৱাৰ লগে লগে আমাৰ সংগ্ৰাম পৰিষদৰ এটি সজাতিতলা আমি ইয়াত ৰখাইছোঁ আৰু সোধ পোছ কৰিছোঁ আমি তাতে দেখিছোঁ বেছি সংখ্যক একেবাৰে স্কুলীয়া ছাত্ৰ ছাত্ৰী যে স্কুলীয়া ছাত্ৰ ছাত্ৰী তেওঁলোকক এই ইটাপাৰাত কাম কৰিবলৈ লৈ যাব যি সময়ত অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই শিশু শ্ৰমিক বন্ধ কৰাৰ কাৰণে আপ্ৰাণ শ্ৰেষ্ঠ অব্যাহত ৰাখিছে তেনে সময়ত এই একেবাৰে শিশু শ্ৰমিকসকল আৰু শিশু বা ল'ৰা ছোৱালীসকল উজনি সময়ত তেওঁলোকে গৈ ইটাপাৰাত এই ইটাপাৰাত যাব আৰু তেওঁলোকৰ স্কুলৰ স্কুল যিটো শিক্ষা দীক্ষাৰ পৰা বঞ্চিত কৰিছে গতিকে আমাৰ কথা হৈছে আমি এই শ্ৰমিকসকলক বাধা দিয়াৰ আমাৰ অধিকাৰ নাই কিন্তু আজি আমি কিয় বাধা দিছোঁ আপোনালোকে জানে যে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই অসমৰ গৃহ বিভাগৰ দায়িত্ব লোৱাৰ পিছত যে সিদিনা ডিঙৰ আলম লৈ উজনি অসমৰ ত্ৰিছটা দল সংগঠনে যেতিয়া আমাৰ সংখ্যালঘু মিয়া শ্ৰমিকসকল উজনি অসমত কৰ্মৰত থকা ব্যক্তিসকলক আপোনাৰ বিভিন্ন ধৰণৰ শাৰীৰিকভাৱে অত্যাচাৰ কৰি যেতিয়া তাৰ পৰা ওলাই দিয়া হ'ল বিভিন্ন ধৰণৰ মান সন্মান নাহে কৰি আজি উজনি অসমৰ পৰা খেতি পঠোৱা হ'ল আৰু তাৰপিছতে মুখ্যমন্ত্ৰী ডাঙৰীয়াই যেতিয়া উজনি অসমত নামনি অসমৰ শ্ৰমিকসকল কাম কৰিবলৈ গ'লে কোনো ধৰণৰ নিৰাপত্তা নিদিয়াৰ কথা কৈছিল আৰু তেনে সময়ত নামনি অসমৰ বা মধ্য অসমৰ সংখ্যালঘু শ্ৰমিকসকল যেতিয়া উজনি অসমত কাম কৰি কৰিবলৈ যাব তেতিয়া যদি কিবা পৰিস্থিতি বেয়া হয় বা কোনো ধৰণৰ শাৰীৰিক অত্যাচাৰ হয় কোনো ধৰণৰ অপ্ৰীতি পৰিস্থিতিৰ সৃষ্টি হয় তেতিয়া ইয়াৰ দায় কোন হ'ব কাৰণ স্বয়ং অসমৰ আমাৰ ৰাজ্যৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই নিৰাপত্তাৰ ক্ষেত্ৰত যেতিয়া হৈছে তেখেতৰ ডাইৰেক্ট মানা কৰি দিছে আৰু তেনে ক্ষেত্ৰত আমি সংখ্যালঘু সংগ্ৰাম পৰিষদে আমাৰ চকুৰ সন্মুখত যে শ্ৰমিকসকল তাত কাম কৰিবলৈ যাব আৰু বিভিন্ন দল সংগঠনৰ পিটন খাব মান সন্মান হ্ৰাস হ'ব এইটো আমি সংখ্যালঘু সংগ্ৰাম পৰিষদে কেতিয়াও আমি যাবলৈ দিয়া নহ'ব আৰু যেতিয়ালৈকে ত্ৰিছটা দল সংগঠনে স্পষ্টভাৱে লিখিত প্ৰতিশ্ৰুতি নিদিব আৰু আপোনাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই যেতিয়ালৈকে আপোনাৰ প্ৰতিশ্ৰুতি নিদিব যে যেতিয়ালৈকে সেই উজনি অসমত কাম কৰিবলৈ যোৱাৰ পিছত সম্পূৰ্ণভাৱে নিৰাপত্তাৰ দায়িত্ব মুখ্যমন্ত্ৰী ডাঙৰীয়াই ল'ব তেতিয়ালৈকে স সন্মানে উজনি অসমত কাম কৰিবলৈ যাব আমি সংখ্যালঘু সংগ্ৰাম পৰিষদে আমি আমি সহযোগ কৰিম তাৰোপৰি তাৰ উপৰিও আমি এটা কথা দুখ দুখ আমি এটা কথা অনুভৱ কৰিছোঁ আজি উজনি অসমৰ ইটা বটা হওক বা অনুষ্ঠান প্ৰতিষ্ঠান আজি শ্ৰমিকৰ অভাৱত আজি বন্ধ হ'ব ধৰিছে আমাৰ কথা হৈছে এই ক্ষেত্ৰত আমিও দুখ প্ৰকাশ কৰিছোঁ আমি অৰ্থনৈতিক অৱৰোধটো আমি কেতিয়াও নিবিচাৰোঁ কিন্তু যেতিয়া ত্ৰিছটা দল সংগঠনে একাংশ আমাৰ মুছলিম আপোনাৰ এই শ্ৰমিকসকলৰ ওপৰত অত্যাচাৰ চলাইছিল বিভিন্ন ধৰণৰ আত্মসন্মান তেওঁলোকৰ সেৱা প্ৰতিপন্ন কৰিছিল তেতিয়া কিন্তু সেই ইটাবাটাৰ মালিকসকল আৰু বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানৰ মালিকসকল কিন্তু এই ত্ৰিছটা দল সংগঠনৰ বিৰুদ্ধে কিন্তু এই প্ৰতিবাদ সাব্যস্ত কৰা নাছিল আজি যেতিয়া দেখিছে আজি আমি কথা হল আমি আমি এতিয়ালৈকে যাব দিয়া নাই আমি যাব নিদিম যেতিয়ালৈকে আপোনাৰ এই চৰকাৰী পক্ষৰ পৰা কোনো ধৰণৰ লিখিত প্ৰতিশ্ৰুতি আমাক নিদিব তেতিয়ালৈকে আমি সংখ্যালঘু সংগ্ৰাম পৰিষদৰ সজাই দল ইয়াত আছোঁ আমি কেতিয়ালৈকে আমি এই মানুহখিনিক যাব নিদিওঁ আৰু তেওঁলোকে নিজে স্পষ্টভাৱে কৈছে যে আমাক বলপূৰ্বকভাৱে জোৰ জবস্তি পলোভনাৰে আমাক একাংশ ঠিকাদাৰসকলে লৈ আহিছে এই ঠিকাদাৰসকল এই মোটা সংখ্যৰ কাৰণে তেওঁলোকক এক পইচা দিয়া নাই এক পইচা নিদি পেলাই আপোনাৰ প্ৰলোভনৰে আজি তেওঁলোকে উজনি অসমত আমি এইটো বছৰলৈ ওঠৰ বছৰ পৰা নি আছো নাই নাই অসুবিধা হ'ব নাই এতিয়া আপোনালোকে কেনেকে কি কৰে আপোনালোকৰ ওপৰতে এতিয়া আৰু আপোনালোকে দিলে লৈ যাম নিদিলে আৰু নিদিয়ে তেতিয়াহ'লে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন আপ